বৰাকত বিজেপিৰ নিৰ্বাচনী ৰণতংকা আৰু আজিৰে পৰা কৰিমগঞ্জত দুদিনীয়াকৈ বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা আগন্তুক বিধানসভা নিৰ্বাচনত বৰাক উপত্যকাৰ 12খন আসনেই দখল কৰাৰ লক্ষ্য বিজেপিৰ আৰু প্ৰথমবাৰৰ বাবে বৰাকত অনুষ্ঠিত হোৱা এই ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ বাবে দলটোৰ সকলো ৰথি মহাৰথি ইতিমধ্যে বাহৰ পাতিছে কৰিমগঞ্জত আৰু আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভাষণ প্ৰদান কৰিব কাইলৈ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ভাষণ প্ৰদান কৰিব কাৰ্যনিৰ্বাহকত আৰু আজিৰ প্রথম দিনের কি কি কার্যসূচী বা এটার পরিবেশ জানিবলে আমি সংযুক্ত হয়েছো পোনপটিয়া সম্প্রসার যোগে আমার জ্যেষ্ঠ সাংবাদিক সুনীল বরার হতে। সুনীল বরা, আপনার ওসরলে আহিছো। আৰু বৰাকত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰাজ্যিক কাৰ্যনিৰ্বাহক আৰু আজি প্ৰথমটো দিন। আজি ইতিমধ্যে নিৰ্বাচনত বৰাক উপত্যকাৰ 12খন আসনে দখল কৰাৰ লক্ষ্য বান্ধি লৈছে বিজেপিয়ে আৰু বহু বিভিন্ন ৰথী মহাৰথী ইতিমধ্যে বাহৰ পাতিছে কৰিমগঞ্জত আৰু আজি প্ৰথমটো দিন। আজি কেইবাটাও কাৰ্যসূচী হাতত লোৱা হ'ব আৰু আজি প্ৰথম দিনৰ কাৰ্যসূচী বা আজি এই মুহূৰ্তৰ পৰিৱেশ জানিবলৈ আমি পুনৰ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক সুনীল বৰাৰ সৈতে। সুনীল বৰা, আপোনাৰ ওচৰলৈ আহিছোঁ। নির্বাচনী রণরঙ্কা বজাইছে বিজেপি দলে। বিগত প্রায় 10 দিন ধরে ইয়াত ইখনের পিছত ইখন সাংগঠনিক সভা বিজেপিয়ে আয়োজন করেছে, করিমগঞ্জ হোক, শিলচর হোক, হাইলাকান্দিত হোক। তার পিছতে প্রথমবারের বিজেপিয়ে রাজ্যিক কার্যনির্বাহ আসলে বরাক উপত্যকাত আয়োজন করেছে। করিমগঞ্জের সরকারি যে বালক উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথার আছে, কেমন কানুয়ে দেখব, এক সুন্দর পরিবেশের মাজত ইয়াত ব্যাপক আয়োজন ভারতীয় জনতা পার্টির রাজ্যিক দুদিনিয়া রাজ্যিক কার্যনির্বাহর এক বৃহৎ মণ্ডপ ইয়াত তৈয়াৰ কৰা হৈছে। আৰু ইতিমধ্যে করিমগঞ্জত কবলৈ গলে সমগ্র অসম বিজেপিৰ ৰথি মহাৰথীসকলে ইয়াত বাহৰ পাতিছেহি। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল যোৱাকালি আহি ইয়াত বাহৰ পাতিছে। ৰঞ্জিত দাসে বিগত 10 দিন ধৰি ইয়াত ইখনৰ পিছত ইখন সাংগঠনিক সভা কৰিছে। এক প্ৰকাৰ তেওঁলোকে এক নির্বাচনী পৰিৱেশ ইয়াত সূচনা কৰিছে। মই কেৰ পছন্দ কাৰণ ভিতৰ পৰিৱেশ এক বৃহৎ মণ্ডপ দেখিবলৈ পাব। এই মণ্ডপত সাজি হৈছে। এই মণ্ডপতেই দুদিনীয়াকৈ কাৰ্যসূচী হ'ব। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে পুৱা 10 বজাত পতাকা উত্তোলনেৰে এই কাৰ্যসূচী দুদিনীয়া কাৰ্যসূচী আৰম্ভ হ'ব। আৰু তাৰপিছতেই মুখ্যমন্ত্ৰী আজি দিনযোৰা কাৰ্যসূচী ইয়াত তেওঁ অংশগ্ৰহণ কৰিব। ৰাজ্যৰ বিভিন্ন জিলাৰ সভাপতিসকলৰ সৈতে, ৰাজ্যিক বিষয়াসকলৰ সৈতে তেওঁ মত বিনিময় কৰিব। আৰু আজি বিয়লিলৈ যিখন ৰাজ্যিক কাৰ্যনিৰ্বাহ বৰ্ধিত সভা সেইখন সভা অনুষ্ঠিত হ'ব। আৰু অহা কাইলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গোটেই দিনটো ইয়াৰ বিষয়ববীয়া, ৰাজ্যিক বিষয়ববীয়া তথা বিভিন্ন জিলাৰ নেতাবৰ্গৰ সৈতে মত বিনিময় কৰিব। আৰু এই যে ইয়াত প্ৰথমবাৰৰ কাৰণে পাতিছে, তেওঁলোকৰ আচলতে লক্ষ্য সন্মুখত নিৰ্বাচন, এক পৰিৱেশ সূচনা কৰিছে। মই পুনৰ কৈছোঁ, 12খন আসন আছে বৰাক উপত্যকাত। কংগ্ৰেছ এডিএফ মিত্ৰতা যদি হয়, কংগ্ৰেছ বিজেপিৰ বাবে এক বৃহৎ প্ৰত্যাহ্বান হ'ব বৰাক উপত্যকাত। তথাপি তেওঁলোক আশাবাদী আৰু তেওঁলোকে লক্ষ্য লৈছে 12খন আসনেই তেওঁলোকে লাভ কৰাৰ বা 12খন আসনতে জয়লাভ কৰাৰ এক পৰিকল্পনা লৈছে। আৰু পৰিকল্পনাৰ অংশ হিচাপে আচলতে প্ৰথমবাৰৰ বাবে এনেধৰণে বৰাক উপত্যকাত এই কৰিমগঞ্জ জিলাত এই ৰাজ্যিক কাৰ্যনিৰ্বাহ আয়োজন কৰিছে। আৰু ইয়াৰ বিজেপি নেতাকৰ্মীসকলৰ মাজত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু শেষ প্ৰস্তুতি বুলি ক'ব লাগিব, শেষ প্ৰস্তুতি সম্পূৰ্ণ হৈছে প্ৰস্তুতি। আৰু মই কৈছোঁ, পুৱা 10 বজাৰ লগে লগে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে পতাকা উত্তোলন কৰাৰ পৰাই কাৰ্যসূচী আৰম্ভ হ'ব দুদিনীয়াকৈ। আৰু নিশ্চিতভাৱে মই কৈছোঁৱেই যে কংগ্ৰেছ AIDFৰ যি মিত্ৰতাৰ কথা ওলাইছে, কংগ্ৰেছ AIDFৰ মিত্ৰতা হ'লে বৰাক উপত্যকাত বিজেপিৰ বাবে এক তীব্ৰ প্ৰত্যাহ্বান হ'ব। কাৰণ যোৱাবাৰ কংগ্ৰেছ AIDFৰ প্ৰাৰ্থী থকাৰ পিছতেই কেইবাটাও আসনত বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰিবলৈ সক্ষম হৈছে। গতিকে এই ক্ষেত্ৰত বিজেপিয়ে এইবাৰ কি ধৰণে তেওঁলোকে ৰণনীতি তৈয়াৰ কৰে সেয়া অতি লক্ষণীয় হ'ব। হয় সুনীল বৰা, আমি প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত। এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।